Hello guys, namaskar. Welcome to my channel Physics by Hussein sir. আগৰ লেকচাৰত আমি পঢ়িছিলো ইলেক্ট্ৰিক ডাইপোলৰ কথা। তো তোমালোকে যদি ভিডিওটো চোৱা নাই চাই লবা অকনমান ৰিভাইজ কৰাই দিছো। সো ডাইপোল মানে কি এটা মাইনাস কিউ চাৰ্জ আছে এটা প্লাস কিউ চাৰ্জ আছে ওকে আৰু দুইটাৰ মাজত সেপাৰেশন ডিসটেন্স আছে আৰু ডিসটেন্সটো আমি কিমান বুলি ধৰিছিলো টুৱাইস l ওকে তো এটো হল সেন্টাৰ তো ইট মিন্স ইয়াৰ পৰা লৈকে ডিসটেন্সটো কিমান হ'ব l আৰু ইয়াৰ পৰা লৈকে l যদি এটো ডাইপোল হয় ডাইপোলটোৰ মেইন কন্ডিশনটো কি তো মেইন কন্ডিশনটো এই চাৰ্জটোৰ ম্যাগনিটিউড আৰু এইটোৰ ম্যাগনিটিউড সেম থাকিব লাগিব এক্সাম্পল এইটো যদি 3 কুলম চাৰ্জ হয় এইটো কিমান হ'ব লাগিব 3 কুলম বে হ'ব লাগিব ডিফাৰেন্সটো কি এইটো মাইনাস এইটো প্লাস হ'ব লাগিব ফাইন যদি ডাইপোলটো থাকে তেনে হলে তাত কি থাকিব ডাইপোল মোমেন্ট থাকিব তো ডাইপোল মোমেন্টক আমি লিখো p ৰে তো ডাইপোল মোমেন্ট কি হয় ফৰ্মুলাটো q into separation distance যাক আমি twice l বুলি লিখিছো ওকে তো ডাইপোল মোমেন্ট কি হয় ভেক্টৰ কোয়ান্টিটি সো ইট হ্যাজ এ ডাইৰেকশন ডাইপোল মোমেন্টৰ ডাইৰেকশনটো কোনটো হ'ব -q to +q অলৱেজ মাইনাসৰ পৰা প্লাসলৈকে থাকিব ফাইন তো আমি বুজি পালো ডাইপোলৰ কথা কি বস্তু হয় কি নহয় এতিয়া আমি পঢ়িম আজি লেকচাৰটোত ইলেক্ট্ৰিক ফিল্ড ডিউ টু ডাইপোল এট এক্সিয়াল পইণ্ট তো এক্সিয়াল পইণ্ট মানে নেকি ওকে তাৰ কাৰণে মই এখিনি মচি দিউ তোমালোকে নোট কৰি লবা তো এক্সিয়াল পইণ্ট মানে হৈছে যদি তুমি এডাল এক্সিস ড্ৰ কৰা ডাইপোল ডালৰ পৰা এডাল কি হয় এক্সিস ওকে তো এক্সিস ডালত তুমি এটা পইণ্ট লৈছা এই পইণ্টটোক নাম দিছা p এই পইণ্টটো কি হ'ব এক্সিয়াল পইণ্ট ওকে তো এই পইণ্টটো ডাইপোল ডালৰ কাৰণে ইলেক্ট্ৰিক ফিল্ড কিমান পাবা তাৰ মানে প্লাস কিউ চাৰ্জৰ কাৰণে ইয়াতে ইলেক্ট্ৰিক ফিল্ড পাবা আৰু মাইনাস কিউৰ কাৰণেও পাবা তো কিমান হ'ব টোটাল ইলেক্ট্ৰিক ফিল্ড দুইটা যোগ কৰিলে পাই যাব তাৰ কাৰণে আমি কি কৰিম প্ৰথম ইয়াতে ইলেক্ট্ৰিক ফিল্ড ভেক্টৰৰ ডাইৰেকশন বনাম ওকে তো ডাইৰেকশনটো চাই লোৱা যদি প্লাস কিউ চাৰ্জ হয় প্লাস কিউ চাৰ্জৰ পৰা এই পইণ্টত ইলেক্ট্ৰিক ফিল্ড ডাইৰেকশন এইটো হ'ব ওকে চাৰ্জৰ পৰা প্লাসৰ পৰা কি হয় সদায় ইলেক্ট্ৰিক ফিল্ড ওলাই তো এইটুক মই কৈছো ইলেক্ট্ৰিক ফিল্ড ডিউ টু প্লাস কিউ চাৰ্জ যদি মাইনাস কিউ চাৰ্জ হয় ইয়াৰ পৰা ইলেক্ট্ৰিক ফিল্ডটো চাৰ্জটোৰ পিনে আহিব ওকে তো এইটো হ'ব ইলেক্ট্ৰিক ফিল্ড ডাইৰেকশন ফৰ মাইনাস কিউ চাৰ্জ এবাৰ সৰু সৰু কথা জানা তোমালোকে আগৰ লেকচাৰত মই বুজাইছো ভালকে এইবোৰ বস্তু সো আইতা এই প্লাস কিউ চাৰ্জটো এই প্লাস কিউ চাৰ্জ আৰু মাইনাস কিউ চাৰ্জৰ কাৰণে ইলেক্ট্ৰিক ফিল্ডটো তোমালোকে যদি নোটিস কৰিছা এইডাল ভেক্টৰ মই কি কৰিছো বেছি লম্বা বনাইছো এডাল ছুটি তাৰ মানে কি বুজাই আছে যে এইটো ইলেক্ট্ৰিক ফিল্ডৰ ম্যাগনিটিউড বেছি বা বেছি ডাঙৰ হয় ইলেক্ট্ৰিক ফিল্ড আৰু এইটো ইলেক্ট্ৰিক ফিল্ড যে পালা কাৰ কাৰণে মাইনাস কিউৰ কাৰণে আৰু এইটো ইলেক্ট্ৰিক ফিল্ড সৰু হয় কেনেকৈ গম পালা সো যদি তোমালোকে কুলম্বৰ লটো ভালকে মনত কৰা তো এটা বস্তু পাবা যে E is proportional to 1/r square তাৰ মানে কি r টো যদি বাঢ়ি যায় তেনে হলে E টো কি হ'ব কমি যাব r কমিলে E বাঢ়িব তো এই কেছটো চোৱা এই কেছটোত r মানে কি এইটোৰ পৰা ইয়ালৈকে যোনটো ডিসটেন্স তো ইয়াৰ পৰা ডিসটেন্সটো সৰু হৈ আছে নে কম্পেয়াৰ টু ইয়াৰ পৰা ইয়ালৈকে ডিসটেন্সটো চোৱা এইটো ডিসটেন্স হয়নে আৰু ইয়াৰ পৰা ইয়ালৈকে ডিসটেন্সটো তো এইটো সৰু তো এই ডিসটেন্সটো সৰু কাৰণে এটো বাঢ়ি যাব তো ইট মিন্স e plus q টো ডাঙৰ হ'ব কম্পেয়াৰ টু দিস ওয়ান ফাইন তো এতিয়া আমি কি কৰিম ইলেক্ট্ৰিক ফিল্ড উলিয়ালাম প্লাস q চাৰ্জৰ কাৰণে p পইণ্টত ওকে তোমাক দিয়া থাকিব যে p পইণ্টটো ডাইপোল ডালৰ পৰা কিমান দূৰত আছে x ডিসটেন্স দূৰত তাৰ মানে তোমাক দিয়া আছে যে ডাইপোলৰ চেণ্টাৰৰ পৰা p পইণ্টলৈকে ডিসটেন্সটো কিমান x ওকে আৰু আমি জানো ইয়াৰ পৰা ইয়ালৈকে ডিসটেন্সটো কিমান l আৰু ইয়াৰ পৰা ইয়ালৈকে l ফাইন তো আমি প্ৰথম e plus q টো উলিয়াই লম ওকে তো এখিনি মুছি দিছো তো e plus q মানে কি ইলেক্ট্ৰিক ফিল্ড ডিউ টু প্লাস q চাৰ্জ এট পইণ্ট p কিমান হ'ব ফৰ্মুলাটো কি হয় kq বাই r স্কয়াৰ r মানে কি r মানে ইয়াৰ পৰা ইয়ালৈকে ডিসটেন্সটো এই ডিসটেন্সটো কিমান হ'ব তো এই ডিসটেন্সটো হ'ব ইয়াৰ পৰা লৈকে x ইয়াৰ পৰা লৈকে l তো x - l হ'ব ওকে তো ইয়াতে লিখিম x - l হোল স্কয়াৰ ফাইন ঠিক তেনেকে তুমি e - q উলিয়াই লবা কিমান হ'ব কৈ যোৱা e k q বাই কিমান হ'ব কোৱা সোৱা ভালকে সোৱা কিমান হ'ব ইয়াৰ পৰা লৈকে ডিসটেন্সটো কিমান হ'ব ইয়াৰ পৰা লৈকে টু x ইয়াৰ পৰা লৈকে l तो x plus l whole square okay
তো এটা টোটাল ইলেক্ট্ৰিক ফিল্ড ইয়াতে যে পালা কিমান এইটো প্লাস এইটো দুইটা যোগ কৰিব লাগিব কিন্তু দুইটা কি হৈ আছে অপোজিট ডাইৰেকশনত আছে তো অপোজিট ডাইৰেকশনত ফেক্টৰ থাকিলে তাক আমি যোগ নকৰো কি কৰিম মাইনাস কৰিম কাৰ পৰা কাক মাইনাস কৰিম ডাঙৰটো পৰা সৰুটোক অফ কোৰ্স না তো E is equal to কিমান হ'ব E মানে কি এটো ইলেক্ট্ৰিক ফিল্ড ডিউ টু ডাইপল কট at this axial point okay তো E মানে আমি বুজি পালো তো মই লিখি দিব পাৰো E axial বুলি okay কিমান হ'ব E plus Q তো অপোজিট ডাইৰেকশনত আছে মাইনাস কৰিব লাগিব না তো মাইনাস E minus Q তো ইলেক্ট্ৰিক ফিল্ড বিকজ অফ প্লাস Q কিমান পালা এটো বঢ়িয়াকৈ লিখি দিয়া ন তো K Q x plus L whole square প্লাস নহয় মাইনাস হ'ব okay observe কৰিবা এইবোৰ তো এটা কি হ'ব ইয়াতে minus KQ by কিমান হ'ব KQ by কিমান হ'ব x plus L whole square so এতিয়া আমি এটুক আৰামছে সিম্পলিফাই কৰিব পাৰিম তো কেনেকৈ কৰিম KQ to common লম তাৰ পিছত এটো লিখিম 1 by x minus L whole square minus 1 by x plus L whole square ঠিক আছে তো এতিয়া আমি এটুক LCM লম এই দুটা LCM লম মানে মাল্টিপ্লাই কৰিম এইখিনি মই মছি দিছো হিবনে জায়গা নাই তো LCM ললে কি পাম E axial equal to KQ তো এইখিনিত LCM লম পাম x minus L whole square into x plus L whole square আৰু ইয়াতে আহিব x plus L whole square minus x minus L whole square বুজি পাইছা সবে এতিয়া এইখিনিত a plus b whole square যদি কৰি দিয়া kq কি পাবা x square plus L square plus twice xl এটা মাইনাস দিবা তো এইটোত ব্র্যাকেট দি যোৱা x square plus L square minus twice xl okay তলত আমি এটো লিখিম তো এটো কেনেকৈ লিখিব পাৰিছো x minus L x plus L okay আৰু এটোতে আমি এটা স্কয়াৰ দিব লাগিব okay মানে স্কয়াৰটো আমি কমন ললো যদি বুজি পোৱা নাই মোক কবা কমেন্ট সেকশনত মই জনাই দিম ভালকে বুজাই দিম এতিয়া এটোত আমি ভালকে যদি অবজার্ভ কৰো কিবা কি কাটি যাব তো কি কাটিব x স্কয়াৰ আছে ইয়াতে মাইনাস x স্কয়াৰ তো এইটো আৰু এইটো কাটি যাব ইয়াতে মাইনাস L স্কয়াৰ আছে ন আৰু ইয়াতে L স্কয়াৰ আছে এইটো কাটি যাব তো এইটো মাইনাস মাইনাস কি হ'ব প্লাস হ'ব তো প্লাস টুৱাইস xl পাম এতিয়া ইয়াৰ পৰা আমি কি লিখিব পাৰিম টুৱাইস xl প্লাস টুৱাইস xl মানে 4xl পাম তলত কি লিখিম এটো a minus b into a plus b তো এটো কি লিখিব পাৰো x square minus L square জানা এইবোৰ ফৰ্মুলা তোমালোকে আৰু এই স্কয়াৰটো তো থাকি যাব ওকে তো ইয়াৰ পিছত নেক্সট স্টেপটো মই ইয়াতে দেখাই দিছো এখিনি মছি দিব লাগিব তো কি পাবা E axial is equal to 4xl divided by এখিনি kq 4xl divided by তো 4 টো যদি আগত আনা বা এনেকৈ লিখিব পাৰা kq 4xl divided by x square minus L square then whole square fine তো এই 4 টোক আমি 2 কে ভাগ কৰিব পাৰো কিয় কৰিম বিকজ আমি জানো p is equal to কি হয় q into twice L যদি আমি ইয়াতে এনেকৈ লিখো তেতিয়া হলে আমি p লিখিব পাৰিম তো এই 4 টোক যদি মই 2 into 2 লিখো তো এটো মানে কেনেকৈ লিখিব পাৰিম k 2k x q 2l fine তো এটো লিখিছো x square minus L square whole square okay তো q into twice L মানে কিমান p তো কি লিখিম 2kx p divided by এইখিনি এটা আমি এটা কন্ডিশন লম কন্ডিশনটো হৈছে যদি এই x ডিসটেন্সটো বহুত ডাঙৰ হয় কাটকে L তকে okay তো মই কি লিখিম if x is very very greater than L তেতিয়া কি হ'ব তেতিয়া L to neglect হৈ যাব তো আমি E axial is equal to কি লিখিব পাৰিম কোৱা তেতিয়া আমি E axial is equal to কি লিখিম 2kxp divided by
x স্কোয়াৰ এটো l0 হৈ যাব না তো x টু দি পাৱাৰ 4 হৈ যাব ওকে তো x টু দি পাৱাৰ 4 তো x কাটি গলে আনসাৰত কি বাছিব আনসাৰত বাছিব e axial is equal to 2k p by x cube okay তো এইটো হল আমাৰ ফাইনাল আনসাৰ e axial এৰ ভ্যালু কিমান হ'ব এই বস্তুটোক যদি তুমি ভেক্টৰ ফৰ্মত লিখিব খোজা তো দুই পিনে ডাইৰেকশন দিব লাগিব তো ডাইৰেকশনটো কেনেকৈ দিবা চোৱা তো e ৰ ওপৰত যদি ভেক্টৰ লোৱা তুমি p ৰ ওপৰতো ভেক্টৰ ল'ব লাগিব না তো e ৰ ওপৰত আমি ভেক্টৰ লম e axial ভেক্টৰ okay is equal to 2k p factor by x cube ইয়াতে এটা কথা নোটিস কৰিব লাগিব যদি দুইটা ভেক্টৰৰ ডাইৰেকশনটো সেম হয় e আৰু p ডাইৰেকশন সেম হয় তেতিয়া আমি ইয়াতে প্লাস লগালে হ'ব ইয়াতে প্লাস মানে একো নাই মানে প্লাস আছে তো প্লাস লগালে হ'ব যদি অপোজিট ডাইৰেকশন হয় তেতিয়া মাইনাস লগাব লাগিব ওকে তো আমি এই কেছটোত সাম চেক কৰিম যে e আৰু p ডাইৰেকশনটো সেম হয় না অপোজিট হয় তো যদি এইটোৰ পৰা এইটো মাইনাস কৰা তো অফ কোর্স যোনডাল তোমাৰ ৰিজাল্টেন্ট ভেক্টৰ হ'ব সেইডালৰ ডাইৰেকশন এইটো হ'ব মানে লেফট টু ৰাইট ৰিজাল্টেন্ট ভেক্টৰ এইটো হ'ব e axial ওকে আৰু p ৰ ডাইৰেকশন কোনটো সদায় নেগেটিভ চাৰ্জ টু পজিটিভ চাৰ্জ এইটো p ৰ ডাইৰেকশন তো p আৰু e axial বা ৰিজাল্টেন্ট ভেক্টৰ ডাইৰেকশন টু সেম হয় সো ইয়াতে আমি মাইনাস লগাব না লাগে তো দিস ইজ দা ফাইনাল আনসার কিন্তু আমি যে নেক্সট ক্লাসত পঢ়িম ইলেক্ট্ৰিক ফিল্ড ডিউ টু a dipole at equatorial point তাত কিন্তু আমি ইয়াতে মাইনাস লগাম বিকজ তাতে p আৰু e axial e equatorial ভেক্টৰ টু অপোজিট ডাইৰেকশন থাকিব ওকে তেতিয়া আমি মাইনাস লগাব লাগিব ফাইন সো তোমালোকে বুজি পাইছা যদি কমেন্ট সেকশনত কবা কিমান ভালকে বুজি পাইছা নে নাই পোৱা হেবোৰ কবা তাৰ পিছত মই আৰু ক্লিয়াৰলি বুজাই দিম যদি বুজি পোৱা নাই ঠিক আছে সো তোমালোকে ভিডিওটো লাইক কৰিবা সাবস্ক্ৰাইব কৰা আৰু লগৰবোৰক দেখাবা তোমালোকে